Hello and good evening everyone. Welcome to Scordemy IAS. So আজি প্রত্যেক দিনা নিচিনা কিছুমান ইম্পর্টেন্ট কারেন্ট এফেয়ার্সৰ টপিক ডিসকাস কৰিম। সো আজিৰ কারেন্ট এফেয়ার্সত আছে ইম্পর্টেন্ট টপিক। প্ৰথমটো আমি ডিসকাস কৰিম ৰেট হোল মাইনিং। সো ৰেট হোল মাইনিং কিহৰ কাৰণে নিউজত আছে আমি অলপ পিছত ডিসকাস কৰি আছো। তাৰ পিছত ডিসকাস কৰিম চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অসম অভিযান। বেসিক্যালি অসমীয়াত ক'লে এইটো মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযান CMAAA 2.0 সো সেকেন্ড ভার্জনটো এতিয়া লঞ্চ কৰা হৈছে। সো ডিসকাস কৰিম আমি। তাৰপিছত আৰু এটা টপিক ইম্পৰ্টেণ্ট টপিক ডিসকাস কৰিম যেটো ভাৰত ট্যাক্সি। সো আমাৰ কমিউনিকেশ্যন বা ট্ৰান্সপোৰ্টেশ্যনৰ কাৰণে এটা নতুন সিস্টেম এটা লঞ্চ কৰা হৈছে ভাৰত ট্যাক্সি। সো ডিসকাস কৰিম এণ্ড তাৰপিছত নেক্সট লাষ্ট এটা টপিক ডিসকাস কৰিম দালাই লামা এণ্ড গ্ৰেমি এৱাৰ্ড। সো ভেৰি ইম্পৰ্টেণ্ট দালাই লামা আৰু তেখেতে নতুনকৈ কি এৱাৰ্ড পালে গ্ৰেমি এৱাৰ্ড পালে যেটো আমাৰ এক্সাম পাৰ্সপেক্টিভত ফিলিমছত বহুত ইম্পৰ্টেণ্ট হৈ যায়। সো পলম নকৰাকৈ প্ৰথমটো টপিক আৰম্ভ কৰি আছো ৰেট হোল মাইনিং। সো 18 কিল ইন মেঘালয় ইলিগেল কোল মাইন ট্ৰেজেডি। সো এই যে আমি দেখা পাইছোঁ ফটোত দেখা পাইছে চাগে আজি নিউজ পেপাৰৰ এইটো আছিল দ্য আসাম ট্ৰিবিউনৰ প্ৰথমটো পেপাৰৰ এইটো আছিল আৰ্টিকেল আছিল। সো আমি যদি দেখা পাওঁ মেঘালয়ত কি হয় ৰেট হোল মাইনিং মানে সৰু সৰুকৈ কি কৰা হয় গাঁত খান্দি কিনে তাতে কয়লাবিলাক তাৰ পৰা এক্সট্ৰেক্ট কৰা হয় আৰু তাতে মাইনিং আমি দুটা ধৰণৰ পাওঁ। এটা হৈছে ভাৰ্টিকেল ৰেট হোল আৰু এটা হৈছে হৰাইজেণ্টেল ৰেট হোল মাইনিং হয়। সো আমি কালি দেখা পাওঁ যোৱাকালি কি হৈছিল তাতে 18জন মানুহৰ তাতে মেঘালয়ত তাতে এই ৰেট হোল মাইনিঙত ইলিগেল যেটো কোল মাইনিং কৰা হৈছে তাতে এই মাইনিঙত এটা ব্লাষ্ট হৈ কেনে 18জন মানুহৰ মেঘালয়ত মৃত্যু হয় আৰু বহুত মানুহ তাতে কি হ'ল ইনজুৰ হৈছিল গম পাইছা। সো এইখিনি আজি ডিসকাস কৰিম ৰেট হোল মাইনিং আৰু তাৰ গোটেই পাৰ্সপেক্টিভখিনি আমি ডিসকাস কৰিম। সিলেবাস যদি চাও আমি GS3 এনভায়ৰনমেন্ট আৰু প্ৰিলিমছ পাৰ্সপেক্টিভত ইম্পৰ্টেন্ট হৈ যায়। হোৱাট ইজ দ্য নিউজ অন February 5, 2026 a massive explosion occurred in illegal red hole coal mine in the East Jayantia Hill district of Meghalaya. মেঘালয়ৰ ইষ্ট জয়ন্তীয়া হলত এটা ডাঙৰ এক্সপ্লোজন দেখা পাওঁ আৰু তাতে এটলিষ্ট 18জন মাইনাৰ্ছ বিলাকৰ মানে 18জন মানুহৰ তাতে মৃত্যু হয় আৰু বহুত মানুহ তাতে কি হৈছিল ইনজুৰ হৈছিল। সো সেইকাৰণে ৰেট হোল মাইনিংটো আজি নিউজত আহি যায় আৰু মানে ইম্পৰ্টেণ্ট হৈ যায় আমাৰ এক্সাম পাৰ্সপেক্টিভত। সো হোৱাট ইজ ৰেট হোল মাইনিং? ৰেট হোল মাইনিং ইজ এ প্ৰিমিটিভ এণ্ড hazardous method of coal extraction primarily practiced in Meghalaya and part of Assam. মেঘালয়ৰ লগত অসমতো প্ৰেক্টিছ কৰা হয়। It gets its name because the tunnels are barely 3 to 4 feet high, just large enough for a person, often a child or a thin adult, to crawl through. So basically মনত ৰাখিবা এনেকা সৰু খুৰাকে কি কৰা হয় যে পাহাৰৰ তাতে কি কৰা হ'ব সৰু খুৰাকে কিছুমান একদম সৰু খুৰাকে 2 ফিট 3 ফিটৰ নিচিনা সৰু খুৰাকে টানেল বনোৱা হয় আৰু টানেলবিলাক এনেকা এটা টানেল বনোৱা হয় যাতে তাতে অনলি এজন মানুহে ফিট হ'ব পাৰে আৰু কিছুমান টানেল এনেকুৱা আছে য'ত ডাঙৰ মানুহবিলাক সোমাব নোৱাৰে এডাল মানুহ সোমাব নোৱাৰে তো তাতে বেসিক্যালি চাইল্ডবিলাকো সোমোৱা হয়। সো তেনেকা ধৰণৰ যেটো ইলিগেল মাইনিং কৰা হয় ইয়াক বেসিক্যালি ৰেট হোল মাইনিং বুলি কোৱা হয় আৰু ৰেট হোল মাইনিং আমি দেখা পাওঁ মেঘালয়ত বহুত বেছি প্ৰেক্টিছ হয় প্লাস আমাৰ অসমতো বহুত জায়গাত হয়। ইভেন আমি নিউজত দেখিছিলোঁ যোৱা বছৰ আছিল আমাৰ ডিমা হাছাও ডিস্ট্ৰিক্টৰো এনেকুৱা এটা ৰেট হোল মাইনিং য'ত ডিমা হাছাও ডিস্ট্ৰিক্টতো আমাৰ এনেকুৱা বহুতজন মানুহৰ মৃত্যু হৈছিল ডিমা হাছাওতো। সো ৰেট হোল মাইনিং তাতো নিউজত আছে প্লাস যোৱা বছৰ আমাৰ অসমতো আমি নিউজত পাইছিলোঁ। সো ৰেট হোল মাইনিং বেসিক্যালি মেঘালয় আমাৰ আৰু কি অসমৰ কিছুমান ঠাইত হয়। সো দুটা মেথডত ৰেট হোল মাইনিং কৰা হয়। এটা হৈছে কি সাইড কাটিং। সো নেৰো হৰাইজেন্টাল টানেল আৰ ডাগ ইনটু দ্য স্লোপ অফ হিল আনটিল মাইনাস হিট এ কোল সেম। সো বেসিক্যালি কি কৰা হয় হৰাইজেন্টালি ফৰ এক্সাম্পল এইটো পাহাৰ আছে পাহাৰত কি কৰাব ইয়াতে এটা মাইন কৰাব ইয়াতে এটা গাঁত খান্দাব আৰু হৰাইজেন্টালি কি কৰাব তাতে গাঁতৰ ভিতৰত সোমাই যোৱা হ'ব এনেকৈ ভিতৰত ফালে গাঁতটো খান্দি ভিতৰত সোমাই যাব য'ত যিমানলৈকে সিহঁতে কয়লাটো বিচাৰি নাপায় সিমানলৈকে হৰাইজেন্টালি কি কৰিব মাইনিং কৰিব। সো এইটোক সাইড কাটিং মাইনিং বুলি কোৱা হয়। সেকেন্ড চাও কি বক্স কাটিংটো বেসিক্যালি কি কৰা হয় ভাৰ্টিকেল মাইনিং। ফৰ এক্সাম্পল এইটো কি আছে এটা পাহাৰ ইয়াতে কি কৰাব পাহাৰৰ ওপৰত বা পাহাৰৰ কোনো এটা সাইডত কি কৰা হ'ব এটা গাঁত খান্দাব আর গাঁত খান্দি কেনে তাতে কি কৰাব এটা বক্স এটা ডাঙৰ এটা বক্স কিউবিক টাইপ বক্স বনোৱাব আৰু বক্সটো লৈ কেনে একদম তাতে ডিগিং কৰি কেনে ভাৰ্টিকেলি ডিগিং কৰাব। মনত ৰাখিবা ভাৰ্টিকেলি কি কৰাব ডিগিং কৰাব যেতিয়ালৈকে কোল বিচাৰি নাপায় তেতিয়ালৈকে ডিগিং হ'ব। সো বক্স কাটিং ডিগিং এ ভাৰ্টিকেল পিট আপ টু 500 ফিট ডিপ 400 ফিট তললৈকে কি কৰা হয় ডিগিং কৰা হয় ইজ ডাগ ফাৰ্ষ্ট ওয়ান্স দ্য কোল লেয়ার ইজ রিচড হরাইজেন্টাল রেট হোলস আর ব্রাঞ্চ আউট দ্য এক্সট্রেক্ট দ্য কোল। সো তাৰপৰা কি কৰা হয় হৰাইজেন্টালি তাৰপৰা সেই যেটো যে বক্সৰ সহায়ত মানুহ এজন মাইনাৰ্ছ এজন ভিতৰত সোমাই কেনে তাৰপৰা কি কৰা হয় কোলখিনি এক্সট্ৰেক্ট কৰা। সো আমি বেসিক্যালি যদি চাও ৰেট হোল মাইনিংটো দুটা টাইপত কৰা হয়। এটা হৈছে সাইড কাটিং মানে হৰাইজেন্টালি কৰা হয় আৰু এটা কি বক্স কাটিং মানে কি ভাৰ্টিকেলি কৰা হয়। সো এইটো বেসিক্যালি ৰেট হোল মাইনিং হয়।
তাৰপিছত চাওক কি কজ অফ ৰেট হল মাইনিং কিহৰ কাৰণে ৰেট অফ মাইনিং কৰা হয় ডিসপাইট এ নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেল বেন সিন্স 2014 সো মনত ৰাখিবা যেটো ৰেট হল মাইনিং এটো বৰ্তমান কি হয় ইলিগেল হয় আৰু এটো নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেল যেটো আছে সেই নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলে 2014 ত এই ৰেট হল মাইনিংৰ ওপৰত বেন লগাইছিল সো কিহৰ কাৰণে মানে এই ৰেট হল মাইনিং কে বেসিক্যালি কিহৰ কাৰণে কৰা হয় ইমান যে ৰেট হল মাইনিং মেঘালয় বা অসমৰ বিভিন্ন পাৰ্টত আমি ৰেট হল মাইনিং দেখা পাও কিহৰ কাৰণে ৰেট হল মাইনিং হৈ থাকে সো তাৰ কাৰণে সবতকৈ ইম্পৰ্টেন্ট যদি চাও তাৰ ডাঙৰ ফেক্টৰটো আছে জিঅলজি দা কোল সিমস ইন নৰ্থ ইষ্ট ইণ্ডিয়া আৰ ভেৰি থিন জানো আমাৰ যেটো অসম বা নৰ্থ ইষ্টত যেটো কোল পোৱা যায় বেসিক্যালি এক বিটুমিনাস কোল বুলি কোৱা হয় আমি জানো সকলে সো তাৰ যেটো লেয়াৰ আছে সেই লেয়াৰটো বহুত থিন বহুত কম একদম সৰু লেয়াৰ থাকে সো বেসিক্যালি সেই লেয়াৰৰ কাৰণে আমি দেখা পাও সৰু লেয়াৰ টকাৰ কাৰণে বেসিক্যালি তাতে ডাঙৰ বেছি লাৰ্জ স্টকৰ লাৰ্জ টাইপৰ আমি মাইনিং দেখা নাপাও সেই কাৰণে বেসিক্যালি তাতে ইলিগেলি কি কৰা হয় সৰু সৰু ৰেট হল মাইনিং কৰি তাৰ পৰা সেই স্মল থিন লেয়াৰ বিলাক তাৰ পৰা এক্সট্ৰেক্ট কৰা হয় সো এট ফাৰ্স্ট কথাটো মনত ৰাখিবা জিঅলজিক্যাল কাৰণত আমাৰ অসম বা নৰ্থ ইষ্টত কি কৰা হয় ৰেট হল মাইনিং কৰা হয় কিহৰ কাৰণে কৰা হয় কাৰণ অসম বা নৰ্থ ইষ্টত বিটুমিনাস কোলটো পোৱা যায় যেটো একদম থিন লেয়াৰৰ কোল মানে কয়লাটো একদম থিন লেয়াৰৰ সেই কাৰণে তাতে লাৰ্জ স্কেল ইমান মাইনিং দেখা পোৱা নাযায় টেকনিক্যালি যিখিনি মাইনিং কৰা হয় ডাঙৰ ডাঙৰ টেকনিক্যাল সাইন্টিফিক্যালি যিখিনি মাইনিং কৰা হয় তেনেকুৱা মাইনিং দেখা পোৱা নাযায় কাৰণ লেয়াৰটো বহুত থিন থাকে সো বেসিক্যালি ইকোনমিক কষ্ট এফেক্টৰ কাৰণে ইয়াতে ইলিগেলি কি কৰা হয় ৰেট হল মাইনিং কৰা হয় সেকেন্ড যদি চাও পভাৰ্টি এটা ৰিজন ফৰ মেনি লোকেল ট্ৰাইবেল কমিউনিটিজ দিস মাইন্স প্ৰোভাইড কুইক ক্যাশ এন্ড হাই ডেইলি ওয়েজ sometimes up to 2000 rupees in region with a few other job opportunities so basically মেঘালয় আৰু অসমৰ এনেকুৱা কিছুমান পাৰ্ট আছে যত আমি ৰেট হল মাইনিং বা এই ইলিগেল মাইনিং টু দেখা পাও যত মানে তাৰে লোকেল যিখিনি মানুহ আছে কমিউনিটি বা ট্ৰাইবল মানুহ আছে বা আদাৰ যিখিনি মানুহ আছে সেইখিনি কুইক মানে এটা উপাৰ্জনৰ এটা ব্যৱস্থা উলাই দিয়ে সো সেই কাৰণে মানুহে তাতে কি কৰে ইলিগেল এক্টিভিটি বিলাক কৰে ল্যান্ড ওনাৰশিপ যদি চাও আন্ডাৰ 6 শিডিউল অফ দ্য কনস্টিটিউশন ল্যান্ড রাইট ইন মেঘালয় বিলং টু দ্য ইন্ডিভিজুয়াল অর কমিউনিটি দিস মেক ইট ডিফিকাল্ট ফর দ্য গভর্নমেন্ট টু রেগুলেট হোয়াট হ্যাপেন্স অন প্রাইভেট ল্যান্ড সো বেসিক্যালি মনত রাখিবা মেঘালয় হোক বা আমাৰ অসমৰ ডিমাহাছাও হোক এইখিনি আমাৰ কনস্টিটিউশনৰ 6 শিডিউলৰ আন্ডাৰত আছে So National Green Tribunal to statutory body হয়নে yes National Green Tribunal এটা কি হয় statutory body হয় এটা ট্রিবিউনাল হয় সো NGT Act যেটো যে National Green Tribunal Act এই এক্টৰ থ্ৰু দি কিনে এই গ্ৰীণ ট্ৰিবিউনাল টু আহিছিল NGT Act এটা আছে National Green Tribunal Act সেই এক্টৰ থ্ৰু দি কিনে পাৰ্লিয়ামেন্টে NGT National Green Tribunal টু এস্টাবলিশ কৰিছে সো এটো বেসিক্যালি মনত ৰাখিবা ইটছে কি হয় এটা ট্ৰিবিউনাল হয় আমি জানো 42nd কনস্টিটিউশনাল এমেন্ডমেন্ট এক্টৰ আন্ডাৰত কি কৰা হয় ট্ৰিবিউনাল বিলাক ক্ৰিয়েট কৰা হয় আৰ্টিকেল কোনটো আৰ্টিকেলত আছে আৰ্টিকেল 323 আৰ্টিকেল 300 নহয় আৰ্টিকেল 223A and 223B so ইয়াতে বেসিক্যালি কি আছে এই ট্রিবিউনাল বিলাকৰ কথা মেনশন আছে মনত ৰাখিবা ট্রিবিউনাল বিলাকৰ কথা তাতে মেনশন আছে সো এই তাতে এটা ট্রিবিউনাল হয় আদাৰ এটা ট্রিবিউনাল হয় ন্যাশনাল গ্ৰীণ ট্রিবিউনাল যত এনভায়ৰনমেন্ট পাৰ্সপেক্টিভত কিহতে কি কৰে জাজমেন্ট বিলাক দিয়ে ইজ লাইক এ কোয়াসি জুডিশিয়াল অৰ্গান তোমালোকে পলিটিত ভালকে বুজি লবা এইটো বস্তুটো টপিকটো NGT নহয় সো NGT তাৰ 2014 ত ইয়াৰ ওপৰত কি লগাইছিল বেন লগাইছে সো মনত ৰাখিবা ল্যান্ড ওনাৰশিপ আন্ডাৰ দ্য 6 শিডিউল অফ কনস্টিটিউশনত মেঘালয় আৰু অসমৰ যিখিনি 6 শিডিউল এৰিয়া আছে সেইখিনি ৰেগুলেট কৰাটো ইমান পসিবল নহয় গভৰ্নমেন্টে ৰেগুলেট কৰিব নোৱাৰে প্ৰাইভেট ল্যান্ড বিলাকত সো তাতে প্ৰাইভেট ল্যান্ড বিলাকত কি হয় আমি দেখা পাও তাৰে লোকেল কমিউনিটিৰ মানুহ বিলাকে কি কৰি থাকে ৰেট হল মাইনিং কৰি থাকে হাই ডিমান্ড এ কনস্ট্যান্ট ডিমান্ড ফৰ চিপ coal by local industries and middlemen keep the illegal market thriving so basically কি হয় অসম বা মেঘালয়ত আমি দেখা পাও এই যেটো যে কোল আছে এই কোলটো একদম কম দামত কি কৰা হয় ইলিগেলি সাপ্লাই কৰা হয় সো ইলিগেল মার্কেটৰ কাৰণে তাতে ৰেড হোল মাইনিং কৰা হয় কনসিকুৱেন্স অফ ৰেড হোল মাইনিং এই দেখা পাইছা ন ইমেজত এই যে পাহাৰ দেখিছা ন এটো মেঘালয়ৰ ফটো হয় এই যে খৰখৰাকে একদম দেখা পাইছা ন গাত বিলাক খান্দ হৈছে ন সো এইবিলাকক বেসিক্যালি ৰেড হোল মাইনিং বুলি কোৱা হয় সো যোৱাকালি তাতেই ব্লাষ্ট হৈছিল এই যত পিকচাৰটো দেখিছে ইয়াতে ব্লাষ্ট হৈছিল So basically এটা সব কি consequence of rate hole mining or ফলত আমাৰ কি প্ৰবলেম হয় so basically সাবা কি সবতকে ডাঙৰ কি environmental problem হয় water toxicity acid mine drainage হয় so basically মনত ৰাখিবা যিখিনি rate hole mining সেই rate hole mining থ্ৰু দি কেনে acid mine drainage যেটোক আমি AMD বুলি কোৱা হয় acid mine drainage so basically ইয়াৰ থ্ৰু দি কি হয় যিমানখিনি নদী বা ৰিভাৰ তাৰ মাইনিংৰ ওচৰৰ পাজৰৰ পৰা ওলাই যায় সেই নদীৰ পানীখিনিৰ কি হৈ যায় এসিডিটিটো বাঢ়ি যায় যেনেকৈ
আমি দেখা পাওঁ কি হৈছিল এবাৰ আমাৰ অসমত কি হৈছিল আমাৰ অসমৰ এটা ৰিভাৰ আছে যিটো জয়ন্তীয়া হিলৰ পৰা ওলাই গৈছিল যাক কি ৰিভাৰ বুলি কোৱা হয় কপিলি ৰিভাৰ সো এই কপিলি ৰিভাৰত কি হৈছিল বেসিক্যালি এবাৰ তাতে ৰেড অল মাইনিংৰ কাৰণে কপিলি ৰিভাৰৰ পুৰা ৱাটাৰৰ এচিডিটি বাঢ়ি গৈছিল আৰু তাৰ কাৰণে কপিলি ৰিভাৰৰ বহুত মাছৰ কি হৈছিল মৃত্যু হৈছিল মানে মাছ মৰি গৈছিল সো এনেকুৱা আমি দেখা পাওঁ ৱাটাৰ টক্সিচিটি মানে ৱাটাৰৰ এচিডিটি পানীৰ এচিডিটিটো বাঢ়ি যায় ডিউ টু ৰেড অল মাইনিং সো দিস ইজ দ্য মোস্ট সেভিয়াৰ ইম্পেক্ট when coal is exposed to air and water it creates sulfuric acid so মনত ৰাখিবা কোলৰ থ্ৰু দি কিনে কি এসিড ক্ৰিয়েট কৰা হয় সালফাৰিক এসিডটো ওলাই আৰু সেই সালফাৰিক এসিডে কি কৰে এয়াৰ মানে বায়ুৰ কি কৰে এসিডিটি বঢ়াই দিয়ে আৰু প্লাস যিখিনি পানী আছে ওচৰে পাজৰে যিখিনি নদী আছে পানী আছে পুখুৰী আছে সেই পানীবিলাকৰ ৱাটাৰৰ এসিডিটি বঢ়াই দিয়ে যাক আমি কি বুলি কওঁ এসিড মাইন ড্ৰেইনেজ বুলি কওঁ flows into river turning them orange or bright blue and making them highly acidic বুঝা pH as low as 2 and 3 pH স্কেল তো আমি গম পাওঁ 2 আৰু 3 লৈকে কমি যায় সো যেটো আমি অলৰেডি কপিলি নদীত দেখা পাইছিলো সো ৰিজাল্ট ৰিভাৰ লাইক দা লুকা এণ্ড মাইনথু in Meghalaya have become a dead zone where fish and aquatic life cannot survive so এই দুটা রিভার মেঘালয়ত আছে এই দুটা রিভাৰৰ এসিডিটিটো বহুত বেছি বাঢ়ি গৈছে ডিউ টু ৰেড অল মাইনিং সিমিলাৰলি আমি এটা এক্সাম্পল দিব পাৰো আমাৰ অসমৰ কপিলি ৰিভাৰ যেটো আছে কপিলি নদীটো কি হৈছে ডিউ টু ৰেড অল মাইনিং এসিডিটি বাঢ়ি গৈছে soil degradation environmental problems are soil degradation the acidic runoff leaches into the surrounding farmland stripping the soil of nutrients so basically acidity বাঢ়াৰ লগে লগে যিখিনি ওচৰে পাজৰে যিখিনি খাৰুৱা মাটি আছে সেই খাৰুৱা মাটিখিনি কি হৈ যাব খাৰুৱা মাটিখিনি যি আছে সেই মাটিখিনিৰ ডিগ্ৰেডেশ্যন আৰম্ভ হ'ব আৰু তাৰ এলুবিলনেছটো কমি যায় সেকেন্ড আৰু এটা চাও আমি এনভায়ৰনমেন্টাল ৰিলেটেড প্ৰবলেম ডিফৰেষ্টেশ্যন আৰু ইৰোজন হ'ব অবভিয়াছলি ডিফৰেষ্টেশ্যন হ'ব এই যে ইমান সৰু সৰুকে যে ডাঙৰ বহুত জায়গাত কি কৰা হয় মাইনিং কৰা হয় আৰু গাত খান্দাৰ কাৰণে কি হ'ব তাতে যিখিনি গছ গছনি আছে গছ গছনিবিলাক কাটি পেলোৱা হয় তাৰপিছত তাতে এই গছ গছনিবিলাক কাটি পেলোৱাৰ লগতে আৰু এটা বস্তু দেখা পাওঁ এই যে ইলিগেলি যে সৰু সৰু মাইনিং কৰা হয় সেই মাইনিংৰ কাৰণে আমি দেখা পাম তাতে সেই পাহাৰবিলাকত বহুত বেছি ইৰোজন দেখা পাওঁ ইৰোজন মানে কি ভূমিস্খলন বহুত বেছি দেখা পাওঁ বুজিছা সো এই গোটেইখিনি হৈছে কি ৰেড অল মাইনিংৰ এনভায়ৰনমেন্টাল consequence environmentor কাৰণে কি কি প্ৰবলেম হৈ আছে সেকেন্ড চাও কি ৰেড অল মাইনিংৰ কাৰণে হিউম্যান হেলথ আৰু সেফটিৰ ওপৰত কেনেকা প্ৰবলেম সো ৰেড অল মাইনিংক আমি বেসিক্যালি কি ক'ব পাৰো দা ডেথ ট্ৰেপ বুলি ক'ব পাৰো মৃত্যুৰ এটা ষড়যন্ত্ৰ বুলি ক'ব পাৰো বিকজ দা টানেল লেক স্ট্ৰাকচাৰেল সাপোৰ্ট দে আৰ prone to sudden collapse সো বেসিক্যালি ইমান সৰু সৰুকে টানেল কৰা হয় মনত ৰাখিবা এনেকা এটা পাহাৰ তাতে একদম সৰুকে টানেল কৰি কিনে ইমান দুনিয়াকে মানে দিগলকে কি কৰা হয় হৰাইজন্টাল টানেল বিলাক কৰা হয় সো হঠাৎ কি হৈ যায় ইৰোজন হৈ যায় কিবা হৈ যায় হৈ কিনে এই টানেল বিলাক হঠাৎ কলাপস হৈ যায় যত আমি বেসিক্যালি কোনো ই নাপাওঁ পিলাৰ বা বিম এইবিলাকৰ একো সাইন্টিফিক একো সাপোৰ্ট নাথাকে সো জাস্ট একটা নরমালি তাতে কি কৰা হয় এটা টানেল কৰা হয় হঠাৎ তাতে কলিজন হৈ যায় কলাপস হৈ কিনে বহুত মানুহৰ তাতে মৃত্যু হোৱা দেখা পাওঁ সো ৰিসেন্টলি যোৱাকালি এনেকা আমি এটা কলাপস দেখা পাইছিলো যত আমাৰ মেঘালয়ৰ 18 জন মানুহৰ মৃত্যু হয় ফ্লাডিংস are during rains water from nearby river or higher ground can quickly fill these narrow pits since there are no emergency exits minor are often trapped and drowned example the 2018 Kasan tragedy the February 2026 যেটো এক্সপ্লোজন এটো কিহৰ কাৰণে হৈছিল সো হঠাৎ কি হৈ যায় দিতে বৰষুণ দিয়াৰ লগে লগে নদীৰ পৰা আহি কেনে সেই মাইন বিলাকত পানী সোমাই যায় আৰু সেই মাইন বিলাকত বেছিকৈ ৰেড হল মাইন সৰু সৰু মাইন থাকে যত অনলি এজন মানুহে সোমাব পাৰে এজনৰ জায়গাত দুজন মানুহ সোমাব নোৱাৰে একদম সৰু সৰু মাইন বিলাক থাকে সো বেসিক্যালি কি হৈ যায় যেতিয়া বৰষুণ দিয়ে বা নদীৰ পানী বাঢ়ি যায় হঠাৎ সেই মাইন বিলাকৰ ভিতৰত পানী সোমাই যায় আৰু পানী সোমোৱাৰ লগে লগে তাত ইমাৰ্জেন্সি এক্সিষ্ট একো নাথাকে সো তাৰ ভিতৰত যিমানখিনি মানুহ মাইনাৰ্স সোমাই থাকে গোটেই মাইনাৰ্সখিনি গোটেই তাৰ ভিতৰত কি যাব ট্ৰেপ হৈ যায় সেকেন্ড চাও কি হেলথ ইস্যু কি হ'ব আমাৰ হেলথ ওয়ার্ক মাইনাস বিলাকৰ হেলথ ইস্যু ব্লেক লাঞ্চ ডিজিজ হয় গমছা লাঞ্চৰ ডিজিজ দেখা পাওঁ আমি লাঞ্চৰ ডিজিজ দেখা পাওঁ সো মনত কিবা ডিজিজটোৰ নাম কি হয় গমছা সো মাইনাস বিলাকে ডাই হয় মৃত্যু হয় বহুত ডিউ টু দা লেক অফ অক্সিজেনৰ কোৱালিটি কমি যায় সোশিয়েল এণ্ড লিগেল কনসিকুৱেন্সেস যদি চাও এক্সপ্লইটেশন অফ চিলড্ৰেন বহুত কিছুমান সৰু সৰু ৰেড অল মাইন আছে যত আমি চিলড্ৰেন বিলাকৰ সৰু সৰু বাচ্চা বিলাকৰ ইউজ কৰা দেখা পাম তাতে চিলড্ৰেনৰ থ্ৰু দি কিনে কি কৰা হয় মাইনিং কৰা হয় ইলিগেল ইকোনমি চাও আমি এই যিবিলাকৰ পৰা যে মাইনিং কৰা হয় এই মাইনিংখিনি গভৰ্নমেণ্টে নকৰে প্ৰাইভেট মানুহে কৰে আৰু প্ৰাইভেট মাইনিংৰ ফলত যিখিনি কোল ওলাই এক্সট্ৰেক্ট কৰা হয় সেইখিনি বেসিক্যালি ইলিগেলি মাৰ্কেটত সেল কৰা হয় সো ইলিগেল ইকোনমি এটা হয় কনফ্লিক্ট উইথ লৰ লগত কনফ্লিক্ট সিন্স 2014 এনজিটি নেশনাল গ্ৰীণ ট্ৰিবিউনেলে বেন কৰিছে তাৰ পিছতো কি হৈ আছে এতিয়ালৈকে ৰেড হল মাইনিং চলি আছে সো গভৰ্নমেণ্ট ইনিচিয়েটিভ এণ্ড লিগেল ষ্টেটাছ এই ৰেড হল মাইনিং বেন কৰিবৰ কাৰণে বন্ধ কৰিবৰ কাৰণে আজিলৈকে গভৰ্নমেণ্টে কেনেকা ধৰণৰ ইনিচিয়েটিভ লৈছে হল
এই ৰেড হল মাইনিং বন্ধ কৰিবৰ কাৰণে গভৰ্ণমেণ্টে আজিলৈকে কেনেকা ধৰণৰ ইনিচিয়েটিভ লৈছে সো দা এনজিটি বেন ৰেড হল মাইনিং ইন 2014 বেন কৰা হয় চিটিং এনভাইৰনমেণ্টেল ডিগ্ৰেডেশ্যন এণ্ড ফ্ৰিকুৱেণ্ট ডেথ সো ইটোৰ ওপৰত বেছ কৰি কেনে এনভাইৰনমেণ্টেল ইম্পেক্ট এছেছমেণ্ট আৰু ফ্ৰিকুৱেণ্ট ডেথৰ ওপৰত বেছ কৰি কেনে এনজিটি মানে নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলে ৰেড হল মাইনিঙত 2014 বেন কৰি দিয়া হৈছে সো এনজিটি মনত কিবা এটা স্ট্যাটুটৰী বডি হয় এটা ট্ৰিবিউনেল হয় ড্ৰোন এণ্ড স্যাটেলাইট সাৰ্ভিলেন্স প্ৰভাইড কৰি আছে গভৰ্ণমেণ্ট have started using drone to monitor remote hilly terrain for illegal activities so মেঘালয় আৰু আমাৰ ডিমা হাছাও হিল বিলাক যি আছে সেইবিলাকত ইলিগেল মাইনিং হৈ আছে বা ৰেড হল মাইনিং হৈ আছে নেকি সেইবিলাক মনিটৰ কৰিবৰ কাৰণে গভৰ্ণমেণ্টে কি কৰি আছে ড্ৰোন বা স্যাটেলাইটৰ থ্ৰু দি কিনে সাৰ্ভিলেন্স কৰি আছে আৰু এটা চাম কি জাস্টিস কটকি কমিটি A committee was formed to monitor the restoration of the environment and ensure the ban is implemented. So basically red hole mining or jitu environment er upor jitu impact pelai ase সেই environment ক আমি কেনেকা রিস্টোর কৰিব পাৰো আৰু সেই red hole mining jitu হৈ আছে সেই mining to আমি কেনেকা ধৰণে ban implement কৰিব পাৰো তাৰ ওপৰত এটা জাস্টিস কটকি কমিটি আইছে সো মনত কিবা জাস্টিস কটকি কমিটি ইয়াৰ ওপৰত প্ৰিলিমছত কোৱেশ্চন খুদি দিব পাৰে ডাইৰেক্ট খুদিব পাৰে যে জাস্টিস কটকি কমিটি এটো কিহৰ লগত জড়িত আছে অল্টাৰনেটিভ লাইভলিহুড প্ৰভাইড কৰা আছে মাইনাৰ্স বিলাকৰ কাৰণে ৰিসেন্ট স্কিম ফোকাস অন প্ৰমোটিং আৰোমা মিশন মনত ৰাখিবা লেমন গ্ৰাছ এণ্ড চিট্ৰনেলা ফাৰ্মিং and ecotourism to move worker away from the mining so jikhini mining jikhini tar local community manu ase hey local community manu khini tate basically ki kori asil mining kori asil so hiete quick eta earning pai asil so hotat tar hey miner bilako jodi ami ulai aho so hiatok beleg eta to economic opportunity dibo lage na so tar karone sarkare eta beleg opportunity loi ase suggestion for the future karone moi just suggestion disu tumaloke exam mains er karone important transition to scientific mining hey rate all jitu illegal mining hoi ase tate ami ki koribo scientific mining কৰিব লাগিব strict accountability হ'ব লাগিব shifting the focus from punishing the poor miners to prosecuting the influential mine owner so basically আমি দেখা পাম mine owner যিবিলাক আছে আৰু middleman বিলাকৰ ওপৰত বেছি punishment কৰিব লাগে যাতে সেই আৰু এই এক্টিভিটি বিলাক নহয় ecological restoration active acid mine drainage to AMD so basically মনত আছে ন যিবিলাক সালফিউৰিক এসিড উলাই সেই সালফিউৰিক এসিড তো পানীৰ লগত মিহলিয়া লগে নদীৰ কি হৈ যায় এসিডিটি তো বাঢ়ি যায় so active acid mine drainage treatment is needed to clean up the rivers like luka এই নদীবিলাকক আমি কি কৰিব লাগে ক্লিন আপ কৰিব লাগে ইকোনমিক ডাইভাৰ্সিফিকেশন হ'ব লাগে investing heavily in the food processing and handloom sector in Meghalaya to provide safe employment alternative so tate basically eta alternative economic ami opportunity create koribo lagibo সেই মাইনার্স বিলাকৰ কাৰণে alternative eta economic opportunity create koribo lagibo jikhini miners tate engage আছে so next topic to চাও আমি কি chief minister আত্মনিৰ্ভৰ অসম অভিযান মনত আহিবা মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযান so এইটো এবাৰৰ আজিৰে দা আসাম ট্ৰিবিউনৰ প্ৰথমটো পেজত এইটো আছিল কি আজিৰ এড টু আছে so তাৰ ওপৰতে মই গোটেই স্কিমটো মই এনালাইজ কৰি আছো যেটো আসাম GS5 আসাম পেপাৰৰ কাৰণে ইম্পৰ্টেন্ট আৰু প্ৰিলিমছ পাৰ্সপেক্টিভ ইম্পৰ্টেন্ট নিউজত কিহৰ কাৰণে আছে ceremonial distribution of the first tranche of fund for beneficiaries in the Kamrup and Kamrup Metro district so Kamrup rural aru Kamrup Metro district or jiman khini beneficiary ase hey beneficiary bilako ki distribute kora hoi ase hiatok jitu first jitu fund hey funds to distribution hoi ase jitu distribution kot hoi ase amar notun ke khanapara jitu je Vishnu Kolaguru Vishnu jitu eta প্ৰেক্ষাগৃহ এটা উদ্বোধন কৰাইছে সো তাতে কি কৰা হৈছে ডিস্ট্ৰিবিউশন কৰা হৈ আছে সো ৰিসেন্ট রিপোর্টস হাউ ইন্ডিকেট দ্যাট দ্য সিলেকশন লিস্ট ফর চিফ মিনিস্টার আত্মনির্ভর অসম যোজনা অভিযান 2.0 has been a major focus as the state move toward the goal of supporting 75,000 beneficiary so overall গুটেই অসমত এইবাৰ এই আত্মনিৰ্ভৰ অসম যোজনাৰ থ্ৰু দি কেনে 75,000 beneficiary কি কৰা হ'ব সাপোর্ট কৰা হ'ব as of now the official dashboard showed 1,62,000 registration হৈ গল সো বৰ্তমান লৈকে আত্মনিৰ্ভৰ অসম অভিযানত 1,62,000 মানুহে ৰেজিষ্ট্ৰেচন কৰিলে তাৰ ভিতৰত only 75,000 কি দিয়া হ'ব সাপোর্ট প্রভাইড কৰা হ'ব shortlisted candidate must undergo mandatory entrepreneurship training before receiving their full financial incentive so jiman kejon মানুহে ৰেজিষ্ট্ৰেচন কৰিছে সেই ৰেজিষ্ট্ৰেচন কৰা মানুহবিলাকক কি দিয়া হ'ব mandatory entrepreneurship training দিয়া হ'ব তাৰ পিছত এই তাৰ পৰা সিলেক্ট কৰি কেনে 75,000 মানুহক কি দিয়া হ'ব ফান্ড প্রভাইড কৰা হ'ব
সো অবজেক্টিভ অফ দ্য স্কিম কি এন্টাৰপ্ৰেনিয়ৰশিপ ডেভেলপ কৰা সো এটা এন্টাৰপ্ৰেনিয়ৰশিপ অসমত ডেভেলপ কৰিব লাগে তাৰ কাৰণে ষ্টাৰ্টআপ ইকনমি বুষ্ট কৰিব লাগে ষ্টাৰ্টআপ এণ্ড স্মল বিজনেছ অসমত যাতে বুষ্ট কৰিব লাগে তাৰ কাৰণে তাৰ এইটো এটা ডাঙৰ অবজেক্টিভ ৰিডিউচ আনএমপ্লয়মেণ্ট বা নিবনুৱা সমস্যাটো কমাব লাগে যেনেকৈ টাৰ্গেটেড 75,000 ইউথ সো 75,000 যিটো ইউথ আছে সেইখিনিক ইমিডিয়েটলি এই বস্তুটো প্ৰভাইড কৰাৰ লগে লগে ফাণ্ড প্ৰভাইড কৰাৰ লগে লগে সিহঁতৰ বেচিকেলি কি হ'ব এমপ্লয়মেণ্টটো যিটো আনএমপ্লয়মেণ্ট আছে নিবনুৱা সমস্যা সো অবভিয়াছলি নিবনুৱা সমস্যাটো অলপ হ'লেও কি হ'ব হ্ৰাস পাব কাৰণ ইয়াতে বেচিকেলি কি হ'ব এনেকুৱা এটা স্কিম য'ত আমি দেখা পাম জব সিকাৰ টু জব ক্ৰিয়েটাৰ মনত ৰাখিবা সো যিবিলাক আনএমপ্লয়ড আছে নিবনুৱা আছে সো সেই নিবনুৱাবিলাকে কি বিচাৰি আছে চাকৰি বিচাৰি আছে সো চাকৰি বিচৰা মানুহখিনিক এনেকুৱা এটা অপৰচুনিটি গভৰ্ণমেণ্টে প্ৰভাইড কৰিছে যে তুমি নিজে এটা ষ্টাৰ্টআপ খোলা তুমি নিজে এটা এণ্টাৰপ্ৰেনিয়ৰশিপ হোৱা সো ষ্টাৰ্টআপ আৰু এণ্টাৰপ্ৰেনিয়ৰশিপত গভৰ্ণমেণ্টে কি দিব ফাণ্ড প্ৰভাইড কৰিব সো বেচিকেলি কি হ'ব জব সিকাৰ যোনে চাকৰি বিচাৰি আছে সো চাকৰি বিচৰা মানুহখিনিক কি বনাই আছে চৰকাৰে চাকৰি ক্ৰিয়েটাৰ জব ক্ৰিয়েটাৰ হিচাপে ইষ্টাব্লিছ কৰি আছে সো জব সিকাৰ টু জব ক্ৰিয়েটাৰ মনত ৰাখিবা ৰুৰেল ইকনমিত বেছ কি হ'ব বুষ্ট কৰাব স্পেচিয়েল ফ'কাছ অন ষ্টেণ্ডিং দ্য ৰুৰেল ইকনমি থ্ৰু চেক্টৰ লাইক এগ্ৰিকালচাৰ ফিচাৰিজ এণ্ড স্মল চেক্টৰ যিখিনি মেনুফেকচাৰিং আছে MSME বিলাকৰ নিচিনা চ' এনেকুৱা কিছুমান ইকনমিৰ ওপৰত চেক্টৰ ৱাইজ অলপ ৰুৰেল ইকনমিৰ ওপৰত কি কৰা হ'ব বুষ্ট কৰা হ'ব চ' মনত ৰাখিবা এইখিনি কি আছিল অবজেক্টিভ আছিল চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অসম অভিযানৰ ইনিচিয়েটিভ চ' বেনিফিট বুলি যদি চাওঁ আমি কি কৰা হ'ব সো প্ৰফেশনাল যিবিলাক আছে প্ৰফেশনাল লাইক কোনোবা কি আছে ইঞ্জিনিয়াৰ আছে মনত ৰাখিবা কোনোবা ইঞ্জিনিয়াৰ আছে কোনোবা ডক্টৰ আছে গমছা বা কোনোবা আদাৰ কোনোবা আছে ধৰা ফৰ এক্সাম্পল ইঞ্জিনিয়াৰ ডক্টৰ ITI আছে ন ডিপ্লোমা কৰিছে কোনোবা সো যিখিনি প্ৰফেশনাল যিবিলাক মানুহে ডিগ্ৰী লৈ আছে সো প্ৰফেশনাল ডিগ্ৰী লোৱা যিমানখিনি বেনিফিচিয়াৰী আছে সিহঁতক টোটেল 5 লাখ টকা কি দিয়া হ'ব এছিষ্টেণ্ট প্ৰভাইড কৰা হ'ব 5 লাখ ৰুপিজৰ এছিষ্টেণ্ট প্ৰভাইড কৰা হ'ব আৰু তাৰে কি হ'ব 2.5 লাখ কৰোৰ 2.5 লাখ কি দিয়া হ'ব এজ এ গ্ৰান্ট হিচাপে প্ৰভাইড কৰাব যিটো ৰিফাণ্ড কৰিব নালাগে মানে এই 5 লাখৰ ভিতৰত মনত ৰাখিবা যিখিনি প্ৰফেশনাল বেনিফিচিয়াৰী আছিল লাগিলে ইঞ্জিনিয়াৰ ডক্টৰ ITI কোনোবা ডিপ্লোমা কৰি আছে নাৰ্ছ আছে কোনোবা আছে সো সেই প্ৰফেশনাল যিখিনি মানুহে ডিগ্ৰী আছে প্ৰফেশনাল ডিগ্ৰী আছে সো সিহঁতক টোটেল 5 লাখ ৰুপিজৰ কি দিয়া হ'ব এছিষ্টেণ্ট প্ৰভাইড কৰা হ'ব আৰু সেই 5 লাখৰ ভিতৰত 2.5 লাখ কি 2.5 লাখ কি নন ৰিফাণ্ডেবল সেইখিনি চৰকাৰক ৰিফাণ্ড কৰিব নালাগে সেইখিনি চৰকাৰে ডাইৰেক্টলি কি দিলে তোমাক গ্ৰান্ট হিচাপে দি দিলে আৰু বাকি 2.5 লাখ যে আধা টকা সেই আধা টকাখিনি ইণ্টাৰেষ্ট ফ্ৰী লোন তাৰ ওপৰত চৰকাৰে একো ইণ্টাৰেষ্ট নলয় জাষ্ট তোমাক 2.5 লাখ এজ এ লোন হিচাপে প্ৰভাইড কৰিছে যিখিনি তুমি গভৰ্ণমেণ্টক ৰিটাৰ্ণ কৰিব লাগিব সো 5 লাখৰ ভিতৰত আধা তোমাক চৰকাৰে এজ এ গ্ৰান্ট হিচাপে প্ৰভাইড কৰি দিলে যিটো নন ৰিফাণ্ডেবল আৰু বাকি আধা 2.5 লাখ এটো ইণ্টাৰেষ্ট ফ্ৰী লোন তোমাক চৰকাৰে প্ৰভাইড কৰিব বাকি যিখিনি নন প্ৰফেশনাল আছে যেনেকা BA কৰিছে MA কৰিছে গমে চাবছো নন প্ৰফেশনাল যিমান ডিগ্ৰী আছে সো নন প্ৰফেশনাল বেনিফিচিয়াৰী বিলাকক 2 লাখ ৰুপিজ দিয়া হ'ব তাৰে 1 লাখ ৰুপিজ কি হ'ব গ্ৰান্ট দিয়া হ'ব যেটো নন ৰিফাণ্ডেবল চৰকাৰে ৰিফাণ্ড কৰিব নালাগে বাকি 1 লাখ কি হ'ব ইণ্টাৰেষ্ট ফ্ৰী লোন হ'ব সো লোন টাৰ্ম যদি চাও দা লোন পোৰ্শন ইজ ইণ্টাৰেষ্ট ফ্ৰী এণ্ড মাষ্ট বি ৰিপেড ইন মান্থলি ইনষ্টলমেন্ট আফটাৰ এন ইনিশিয়েল মোমেন্টাম পিৰিয়ড মনত ৰাখিবা সো মান্থলি ইনষ্টলমেন্টত দিব লাগে আৰু যেটো কমপ্লিট ইণ্টাৰেষ্ট ফ্ৰী হয় ট্ৰেইনিং ষ্টিপেন্ড এন এডিশনাল 10,000 rupees is provided after completing the mandatory 1 month training এই যে যিমান সকল বেনিফিচিয়াৰীয়ে যে ইয়াতে এপ্লাই কৰিছে 1 লাখ কিমান 1,60,000 কিমান আছিল 1,62,000 বেনিফিচিয়াৰী বিলাকে যে ইয়াতে এপ্লাই কৰিছে সো সেই এপ্লাই কৰা বেনিফিচিয়াৰী বিলাকক কি কৰা হ'ব এক মাহ ট্ৰেইনিং প্ৰভাইড কৰা হ'ব আৰু এক মাহ ট্ৰেইনিং প্ৰভাইড কৰাৰ পিছত যেতিয়া কমপ্লিট ট্ৰেইনিং কৰিব কমপ্লিট ট্ৰেইনিং কৰাৰ লগে লগে সবকে কি 10,000 টকাকে দিয়া হ'ব সবক 10,000 টকাকে দিয়া হ'ব মনত ৰাখিবা সো এটো এক্সট্ৰা বোনাস ট্ৰেইনিং কৰাৰ কাৰণে এলিজিবিলিটি ক্ৰাইটেৰিয়া যদি চাও এটো কি এলিজিবিলিটি লাগে সো অবভিয়াছলি তুমি কি অসমৰ ৰেসিডেন্ট হ'ব লাগিব পাৰ্মানেন্ট ৰেসিডেন্ট অফ আসাম হ'ব লাগিব গমে চাবছো এজ লিমিট কি 28 ৰ পৰা 45 ইয়াৰ্ছৰ ভিতৰত হ'ব লাগিব এজ অফ এপ্ৰিল 1 2024 সো 2024 ৰ এপ্ৰিল 1 ৰ মতে তুমি কি হ'ব লাগিব তোমাৰ বয়স 28 বছৰৰ পৰা 45 বছৰ মানে 45 বছৰৰ ভিতৰত হ'ব লাগিব এই স্কিমটো তুমি এনজয় কৰিবৰ কাৰণে এডুকেশনাল কোৱালিফিকেশন যদি চাও জেনাৰেল ক্যাটাগৰী চাও মিনিমাম ক্লাস 10 হ'ব লাগিব মানে মেট্ৰিক পাস হ'ব লাগিব SC ST OBC ৰ কাৰণে স্টাডিড আপ টু মানে ক্লাস 10 পাস নহলে হ'ব কিন্তু ক্লাস 10 লৈকে পঢ়িলে হ'ব গমছ আন্ডাৰ মেট্ৰিক হলে হ'ব প্ৰফেশনাল ক্যাটাগৰী যদি চাও যিখিনি প্ৰফেশনাল আছে যে 5 লাখ টকা দিয়া হ'ব হিয়তে কি ৰিকোয়াৰ এ
4-year degree in engineering, medicine, agriculture, veterinary or fisheries. So এনেকা professional degree যদি থাকে medicine, agriculture, veterinary, fisheries বা কি আছিল MBBS বুলি ক'ব পাৰো আমি গম পাইছা সো হিয়তক 4-year degree থাকিলে হিয়তক কি দিয়াব 5 লাখ रुपए দিয়াব professional category কাৰণে employment exchange certificate to থাকিব লাগিব must have a valid registration in the employment exchange of Assam. So আমি সবৰে আছে যিমান ষ্টুডেন্টে ইয়াতে প্ৰিপাৰেচন কৰি আছে যোনে প্ৰিপাৰেচন কৰি আছে সকলোৰে আই থিংক এমপ্লয়মেন্ট এক্সচেঞ্জ সাৰ্টিফিকেটটো আছে সো এমপ্লয়মেন্ট এক্সচেঞ্জ সাৰ্টিফিকেট লাগিব ফ্যামিলি ৰুল only one member per household can benefit. So মনত ৰাখিব এটা ফ্যামিলিৰ পৰা এজনে বেনিফিচিয়াৰি হ'ব পাৰে তাতকৈ বেছি হ'ব নোৱাৰে if a sibling or spouse was beneficiary of first chief minister Atmanirbhar Assam Yojana you are ineligible. So যদি ফার্স্ট যেটো ফেজ আছিল ফার্স্ট ফেজত যদি কোনোবা তোমার ফ্যামিলির পৰা যদি কোনোবা তোমার সিবলিং হোক তোমার ব্রাদার হোক বা তোমার কোনোবা তোমার ওয়াইফ হোক বা তোমার হাজবেন্ড হোক যদি অলরেডি ফার্স্ট যেটো ফেজ আছিল ফার্স্ট ফেজ মানে 1.0 CMA 1.0 যদি বেনিফিচিয়ারি আছে সো এতিয়া তুমি এলিজিবল নহয় মনত ৰাখিবা ফ্যামিলি রুল এটা ফ্যামিলিৰ ভিতৰত এজনক দিয়াব ফাইনান্সিয়াল স্ট্যান্ডিং মাস্ট নট বি এ লোন ডিফল্টার উইথ এনি শিডিউল কমার্শিয়াল ব্যাংক কোনো কমার্শিয়াল ব্যাংকত তুমি কি হ'ব লাগে তুমি লোন ডিফল্টার নহব না লাগিব গম পাইছা সো লোন ডিফল্টার থাকিলে তোমাক দিয়া নব মানে তোমার সিভিল ভাল হ'ব লাগিব বেংকত তোমাৰ সিভিল ভাল হ'ব লাগিব সো নেক্সট টপিকটো চাও আমি নেক্সট টপিকৰ ফালে যাও ভাৰত ট্যাক্সি সো ধুনিয়াকে দেখা পাইছা ন এই নতুন এখন গাড়ী দেখাইছা ন সো এই স্লাইড মানে কি বৰ্তমান কি চলি আছে আমি সবে জানো ন ওলা বা কি চলি আছে উবেৰ মনত আছে ন ওলা উবেৰ বা আজিকালি আমাৰ গুৱাহাটীত কি চলে বহুত বেছি ইউজ কৰি আছে ন সবে কি ৰেপিডো সো এই ওলা উবেৰ ৰেপিডো বিলাকৰ আমি অল্টাৰনেটিভ হিচাপে গভৰ্নমেন্টে এটো কোনো প্ৰাইভেট নহয় গভৰ্নমেন্টে নিজে এটা ওয়েবসাইট লঞ্চ কৰিলে যেটো কি বুলি কৈছে ভাৰত ট্যাক্সি গুটেই কেটা কি কৰিব কাউন্টাৰ ওলা উবেৰ আৰু ৰেপিডৰ অল্টাৰনেটিভ হিচাপে সো মনত ৰাখিবা কি কিহৰ কাৰণে GS2 গভৰ্নেন্স আৰু পিলিন্স পাৰ্সপেক্টিভত আমাৰ ইম্পৰ্টেন্ট হোৱাট ইজ দ্য নিউজ Bharat Taxi was officially launched as a nationwide service on February 5, 2026 by Union Home and Corporation Minister Amit Shah. So Amit Shah ডাঙৰীয়া আমি দেখা পাও যোৱাকালি এই ভাৰত ট্যাক্সি যেটো অফিশিয়ালি তেখেতে লঞ্চ কৰে সো ওয়ার্ল্ড এটো মনত ৰাখিবা ওয়ার্ল্ডৰ প্ৰথম কোঅপাৰেটিভ ওন সো ওয়ার্ল্ড ফার্স্ট কোঅপারেটিভ ওন রাইট hailing platform. It is a government backed alternative to giants like Uber, Ola. So Uber, Ola jibilak ডাঙৰ কোম্পানী আছে তাৰ অল্টাৰনেটিভ হিচাপে এটা নতুন প্ল্যাটফৰ্ম গভৰ্নমেন্টে ক্ৰিয়েট কৰি আছে মানে গভৰ্নমেন্ট ওন হয় গভৰ্নমেন্টে এটো কৰি আছে সো ইট ইজ প্ৰাইমাৰী মিশন টু শিফট পাৱাৰ ফ্ৰম প্ৰাইভেট aggregators to the drivers themselves using the tagline Sarathi hi Malik. মনত ৰাখিবা সারথি হি মালিক এইটো ট্যাগলাইনটো মনত ৰাখিবা ভাৰত ট্যাক্সি যেটো ট্যাগলাইনটো কি হয় সারথি হি মালিক দ্য ড্ৰাইভাৰ ইজ দ্য ওনাৰ সো বেসিক্যালি আমি দেখা পাও ওলা উবেৰ যিখিনি আছে সেইখিনিৰ ওপৰত কোনোবা এজন ডাঙৰ কৰ্পোৰেট বা কোনোবা এজন ডাঙৰ বিজনেসম্যান থাকে তাৰ এজন কোনোবা ডাঙৰ মানে এজন মালিক থাকে সো ইয়াতে যেটো ভাৰত ট্যাক্সিটো বেসিক্যালি কি কোৱা হৈছে এটো এটা গভৰ্নমেন্টৰ নিজৰ এটা ওয়েবসাইট গভৰ্নমেন্টৰ নিজৰ এটা কি হয় এটা ইনিশিয়েটিভ হয় সো ইয়াতে বেসিক্যালি কোৱা হৈছে যে এই ভাৰত ট্যাক্সি যেটো প্ল্যাটফৰ্ম থাকিব সেই প্ল্যাটফৰ্মত কোনো ওপৰত কোনো মালিক থাকে এই প্ল্যাটফর্মৰ মালিক কোন হ'ব ড্ৰাইভাৰ সকল নিজে সেই প্ল্যাটফৰ্মটোৰ মালিক হ'ব গম পাইছা তো বৰ্তমান যে আমি ওলা উবেৰ আছে যে সো ওলা উবেৰত কি হয় ওলাৰ কোনোবা এজন ওপৰত সুপ্ৰিম মালিক আছে উবেৰত কোনোবা এজন মালিক আছে ড্ৰাইভাৰ বিলাকে ডেইলি কিবা এটা আৰ্ন কৰি কেনে তাৰে এটা পাৰ্সেন্টেজ কাক দিব লাগে ওলা বা উবেৰক দিব লাগে সো এনেকা সিস্টেম এতিয়া নহয় এতিয়া ড্ৰাইভাৰ বিলাক কি হ'ব সেই ভাৰত ট্যাক্সি নিজে ড্ৰাইভাৰ বিলাক কি হ'ব এতিয়া সেই তাৰে এটা মালিক হ'ব গম পাইছা ড্ৰাইভাৰ ইজ দা ৰিয়েল ওনাৰ মানে সাৰথি হি মালিক মনে ৰাখিছা সো গভৰ্নমেন্টৰ এটা ভাল এটা ইনিশিয়েটিভ বহুত ভাল এটা ইনিশিয়েটিভ সো হোৱাট ইজ ভাৰত ট্যাক্সি দেখিছা না কিমান ধুনিয়াকে কি থাকিব আমাৰ ভাৰত ট্যাক্সিত কি থাকিব অটো থাকিব তাৰ পিছত কাৰ থাকিব তাৰ পিছত কি থাকিব বাইকো থাকিব গম পাইছা বাইকো থাকিব সো আনলাইক ট্ৰেডিশনাল এপস দ্যাট টেক 20 to 30% commission from every ride Bharat Taxi is cooperative it is registered under the multi-state cooperative societies act and is operated by Sahkar Taxi Corporation Limited. So মনত ৰাখিবা এই যে যেটো ভাৰত ট্যাক্সি যেটো যে সাইট আছে এই সিস্টেমটো কোনে অপাৰেট কৰিব Sahkar Taxi Cooperative Limited যেটো এটা কোঅপাৰেটিভ সোসাইটি হয় সো বেসিক্যালি কোঅপাৰেটিভ সোসাইটিজ আন্ডাৰত এই বস্তুটো অপাৰেট কৰা হ'ব মনত আছে ন যেনেকা আমাৰ গুৱাহাটীত আছে ন কোঅপাৰেটিভ সোসাইটি বুজি পোৱা ন যেনেকা পুৰবী গাখীৰ খোৱা ন পুৰবী গাখীৰ সো পুৰবী গাখীৰ অলসো কি কোঅপাৰেটিভ সোসাইটি সো এনেকা এটা কোঅপাৰেটিভ সোসাইটি কি হয় Sahkar Taxi Cooperative Limited সো এই কোঅপাৰেটিভ সোসাইটিটোৰ আন্ডাৰত বেসিক্যালি কি কৰা হ'ব ভাৰত ট্যাক্সিটো চলোৱা হ'ব সো এই বস্তুটো কি কৰিব যি বস্তুটো আগত আমি ড্ৰাইভাৰ সকলে এটা ডাঙৰ প্ৰবলেম ফেস কৰি আছিল কাৰণ ড্ৰাইভাৰ
সকলে ফৰ এক্সাম্পল তুমি যদি 6 মাইলৰ পৰা তুমি জালুকবাৰীলৈকে জাৰ্নি কৰা সো তোমাৰ পৰা 400 টকা তোমাক লয় ফৰ এক্সাম্পল 400 টকা ওলাৰ ভাড়া কিমান 6 মাইলৰ পৰা যদি তুমি জালুকবাৰীলৈকে যোৱা 400 টকা লৈছে সেই 400 টকাত কি হয় সেই 400 টকাৰ 300 টকা ড্ৰাইভাৰে পায় বাকি 100 টকা কোনে লৈ যায় ওলাৰ যিটো কোম্পানী আছে সেই ওলা কোম্পানী 100 টকা তাৰ পৰা ডিডাক্ট কৰে বাকি অনলি 300 টকা কোনে পাব ড্ৰাইভাৰজনে পাব সো সেই সিস্টেমটো এতিয়া নাইকিয়া কৰা হ'ব যে 20-30% যে কমিশন দিব লাগে সেই কমিশনটো দিব নালাগে মানে ড্ৰাইভাৰ সকলে যিটো পাই আছে গোটেই ৰাইডত মানে গোটেই দিনটো যিমান ৰাইড কৰি আছে যিমান টকা পাই আছে 100% কমিশনটো কাৰ ওচৰত থাকি যাব 100% আৰ্নিং খিনি ড্ৰাইভাৰৰ ওচৰতে থাকি যাব কাকো কমিশন দিব নালাগে সো ভেৰি এটা বহুত এটা ভাল ইনিশিয়েটিভ হয় কি ফিচাৰ্স অফ দা ফৰ প্যাসেঞ্জাৰছৰ কাৰণে কি ভাল হ'ব নো চাৰ্জ pricing fares remain predictable even during peak hour or bad weather so basically আমি দেখা পাও ওলা উবেৰ এখিনি কি হয় ওলা উবেৰৰ কি হয় ফৰ এক্সাম্পল গুৱাহাটীত আমি বহুত প্ৰবলেম ফেস কৰি আছো বৰ্তমান যে গুৱাহাটীত ফ্লাড বহুত বেছি ফ্লাড হয় ফ্লেশ ফ্লাড হয় বা ফ্লেশ ফ্লাড হোৱাৰ টাইমত আমি কি দেখা পাও গুৱাহাটীত ওলা উবেৰৰ প্ৰাইচটো বহুত বাঢ়ি যায় মই এদিন নিজে কত পৰা ইয়াৰ পৰা গৈছিলো পল্টন বাজাৰৰ পৰা মই এদিন খানাপাৰালৈকে গৈছিলো সো যিটো নৰ্মেল ফেয়াৰ থাকে কিমান থাকে 1 পইণ্ট মানে 150 টকা থাকে কিন্তু ফ্লাড হোৱাৰ কাৰণে পানী হোৱাৰ কাৰণে কিদিনা বৰষুণ দিয়াৰ কাৰণে ওলা সেই ভাড়াটো কিমান বহাই দিছিল 300 টকাৰ ওপৰত লৈ গৈছিল 300 প্লাস কৰি দিছিল সো সেই বস্তুটো নহয় এতিয়াৰ পৰা ভাৰত ট্যাক্সিত সেই বস্তুটো নহয় যিমান পিক আৱাৰ হওক বা যিমান বেড ওয়েদাৰ হওক ভাড়াটো সদায় সমান থাকিব যিটো ভাড়া আছে সেই ভাড়াটোৱে থাকিব মনত ৰাখিবা চিপাৰ ৰাইডাৰ্স থাকিব ফেয়াৰ আৰ ৰিপৰ্টেডলি আপ টু 30% লোৱাৰ দেন competitor because there is no platform for commission added to the cost so basically কি হ'ব ওলা আৰু উবেৰৰ যিটো তুমি পেমেন্ট কৰি যিমান টকা ভাড়া দেখাব ওলা উবেৰ ৰেপিডো তাতকে 30% কম থাকিব ভাৰত ট্যাক্সিত মনত ৰাখিবা কাৰণ তাতে কি নাই কোনো কমিশন নাই কোনো কোম্পানী কমিশন দিব নালাগে ডাইৰেক্ট গোটেই যিমানখিনি ইনকাম হৈছে গোটেইখিনি ড্ৰাইভাৰে পাব সেফটি ফাৰ্স্ট so the app include a one tap SOS button link to police in app সাইৰেন লাইভ ৰাইড ট্ৰেকিং সো পুলিচৰ ডাইৰেক্ট এটা সেফটি বটন থাকিব সেই এপত ভাৰত ট্যাক্সি এপটোত সেফটি বটন থাকিব আৰু যেটো তাৰ লোকেল পুলিচ থানাবিলাকৰ লগত কানেক্ট থাকিব ভেৰাইটি অফ ৰাইডস ইউ কেন বুক অটোস বাইক ট্যাক্সি কেব ইকোনমি সেডান এক্সেল সব এইবিলাক জানা তোমালোকে যোনে উবেৰ বুক কৰিছা সবে জানা ফিচাৰ্স ফৰ ড্ৰাইভাৰ সকল বা সাৰথী সকলৰ কাৰণে কি আছে জিৰো কমিশন ড্ৰাইভাৰ কিপ নিয়াৰলি 100% অফ দা ফেয়াৰ যিমান টকা ভাড়া পাইছে ড্ৰাইভাৰে গোটেইখিনি নিজৰ হাততে থাকিব কাকো কমিশন দিব নালাগে 20-30% কমিশন দিব নালাগে দে পে অনলি এ নমিনেল ডেইলি প্লেটফৰ্ম ফি এই যে এপত যে চলাই আছে সেই কাৰণে ডেইলি প্ৰত্যেক ড্ৰাইভাৰে ডেইলি 30 টকাকে দিব লাগিব 30 টকাকে ডেইলি দিব লাগিব সো এটো বহুত কম হয় 30 টকাকে ডেইলি দিব লাগিব ফৰ এক্সাম্পল ড্ৰাইভাৰ এজনে যদি 1500 টকা আৰ্নিং কৰে 1500 টকাৰ ভিতৰত 30 টকা গভৰ্নমেন্টৰ প্লেটফৰ্মত দিব লাগিব কিন্তু আগত দেখা পাইছিলো 1500 টকা আৰ্নিং কৰিলে তাতে 400 টকা কাক দিব লাগে সেই এপৰ ওনাৰ বিলাকক দিব লাগে ওনাৰশিপস আৰ ড্ৰাইভাৰ ক্যান বাই শেয়াৰ ইন দা কোঅপাৰেটিভস এজ লো এজ 500 rupees সো মিনিমাম 500 rupees লৈকে কি কৰিব পাৰিব এই ড্ৰাইভাৰ বিলাকে এই যেটো যে কোঅপাৰেটিভ সোসাইটি আছে এই কোঅপাৰেটিভ সোসাইটি বা ভাৰত ট্যাক্সি যেটো আছে সেই প্লেটফৰ্মৰ নিজৰ শেয়াৰো কিনিব পাৰিব ড্ৰাইভাৰ বিলাকে সোশ্যাল সিকিউৰিটি দিছা দা প্লেটফৰ্ম প্ৰভাইড হেল্থ ইন্সুৰেন্স এক্সিডেন্ট কভাৰ আপ টু 5 লাখ সো 5 লাখ টকা লৈকে কি এক্সিডেন্ট ইন্সুৰেন্স বা হেল্থ ইন্সুৰেন্স প্ৰভাইড কৰিব আৰু এন ৰিটায়াৰমেন্ট সেভিংও প্ৰভাইড কৰিব আমাৰ ড্ৰাইভাৰ সকলৰ কাৰণে নো এক্সক্লুসিভিটি ড্ৰাইভাৰ আৰ ফ্ৰী টু ইউজ আদাৰ এপ সাইমultaneously দে আৰ নট লকড ইন সো বেলেগ এপও ইউজ কৰিব পাৰিব ভাৰত ট্যাক্সি ইউজ কৰি আছে যদি ভাৰত ট্যাক্সিৰ পারফরমেন্স ভাল নহয় মই পিডিএফ ইদ্ৰিশালি পিডিএফটো মই কমেন্ট সেকশনত আপলোড কৰি দিম গম আছে কমেন্টত আপলোড কৰি দিম কমেন্ট সেকশনত পিডিএফটো পাই যাবা ভাল কমেন্টত পাই যাবা পিডিএফটো সো নেক্সট টপিকটো চাও আমাৰ নেক্সট এন্ড দা লাষ্ট টপিক দালাই লামা এন্ড হিজ গ্ৰেমি অ্যাওয়ার্ড সো আমি চিনি পাও দালাই লামা কোন হয় তিব্বতীয়ান এজন বুদ্ধিষ্ট মংক হয় সো তেখেতক আমি ভালকে চিনি পাও তেখেত তিব্বতৰ কি আছিল এজন বুদ্ধিষ্ট মংক লগতে তেখেত কি আছিল এজন তিব্বতৰ পলিটিক্যাল লিডাৰ আছিল সো তেখেতক ৰিসেন্টলি কি দিয়া হয় আমাৰ ইউএছৰ পৰা যেটো গ্ৰেমি অ্যাওয়ার্ড সেই অ্যাওয়ার্ডটো দিয়া হয় চাও আমি কি What is the news? This is to GS1 Art and Culture Police perspective more important. Dalai Lama won the Grammy Award for Best Audio Book Narration and Storytelling Recording और करना है Dalai Lama की पाए Grammy Award तो पाए समझना तो एक बार Dalai Lama की award पाए Grammy Award पाए Who is Dalai Lama? Dalai Lama कौन है मतलब सावामी Dalai Lama कौन है सामी खुदा न्यूज़ पाओ ना Dalai Lama so Dalai Lama कौन है So Dalai Lama is the highest spiritual leader of Tibetan Buddhism. Tibbetor যেটো যে বুদ্ধিজম যাক বেসিক্যালি আমি কি বুলি কও বজ্ৰায়না বুদ্ধিজম বুলি কও বজ্ৰায়না বজ্ৰমানা থাকিবা বজ্ৰায়না বুদ্ধিজম সো এই বুদ্ধিজমটো বেসিক্যালি কেনেকা বুদ্ধিজম হয় তান্ত্ৰিক বুদ্ধিজম তান্ত্ৰিক
মনে ৰাখিবা তান্ত্ৰিক বজ্ৰায়না বুদ্ধিজম আমি জানো বুদ্ধিজমৰ কি হৈছে বুদ্ধিজমৰ যেটো যে বুদ্ধিজমৰ আমি পঢ়িছো যে যেটো ফোর্থ কাউন্সিল হৈছিল ক'ত হৈছিল ফোর্থ কাউন্সিল কাশ্মীৰৰ যেটো যে ফোর্থ কাউন্সিল হৈছিল কুণ্ডলবনত মনত আছে না কানিষ্কাৰ টাইমত 78 এডিট হৈছিল না মনত আছে না সো সেই ফোর্থ বুদ্ধিষ্ট কাউন্সিলত আমি বেসিক্যালি দেখা পাও কি হয় দুটা ভাগত ভাগ হয় এটা কি আছিল মহায়ানা আৰু এটা কি আছিল হিনায়ানা সো হিনায়ানাক বুদ্ধাক হিচাপে ভাবে এজ এ টিচার হিচাপে ভাবে আৰু মহায়ানা সকলে বুদ্ধাক হিচাপে ভাবে এজ এ গুরু হিচাপে সরি এজ এ গড হিচাপে ভাবে হিনায়ানা সকলে বুদ্ধাক এজ এ টিচার হিচাপে ভাবে আৰু মহায়ানা সকলে বুদ্ধাক এজ এ গড হিচাপে ভগৱান হিচাপে বিলিভ কৰে আৰু মহায়ানা সকলে বুদ্ধাক পূজা কৰিছিল সো সেই মহায়ানা সকলৰ পৰা আমি দেখা পাম বহুত টাইম পিছত পালা সকলৰ বেংগলত যেতিয়া পালা ডাইনেষ্টি এস্টাবলিশ হ'ব সেই পালা ডাইনেষ্টি টাইমত দেখা পাম মহায়ানা সকলৰ পৰা অলপ মহায়ানা সকলৰ পৰা ডিৰাইভ হৈ কেনে বেংগলৰ যেটো যে তান্ত্ৰিজম আছে বেংগলৰ যেটো যে তান্ত্ৰিক ফিলসফি আছে সেই তান্ত্ৰিক ফিলসফিটো মহায়ানাৰ লগত এড হৈ কেনে তাতে নতুন এটা বুদ্ধিষ্ট ফিলসফি ডেভেলপ হয় যাক কি বুলি কোৱা হয় বজ্ৰায়না বুদ্ধিজম বুলি কোৱা হয় য'ত তান্ত্ৰিকিজম আছে বুদ্ধিজমৰ লগত কি আছে তান্ত্ৰিজম আছে সো ইয়াক বেসিক্যালি কি বুলি কোৱা হয় তিব্বেটিয়ান বুদ্ধিজম বুলি কোৱা হয় সো সেই তিব্বেটিয়ান বুদ্ধিজমৰ সবতকে হাইয়েস্ট যোনজন স্পিৰিচুৱেল লিডাৰ তেখেতক কি বুলি কোৱা হয় দালাই লামা বুলি কোৱা হয় সো তিব্বেটিয়ান যেটো বুদ্ধিজম আছে তান্ত্ৰিক বুদ্ধিজম সেই তান্ত্ৰিক বুদ্ধিজমৰ সবতকে ডাঙৰ যোনজন হাইয়েস্ট লিডাৰ সেই লিডাৰজনক কি বুলি কোৱা হয় দালাই লামা বুলি কোৱা হয় সো দা কারেন্ট এন্ড 14 দালাই লামা ইজ তেনজিন গায়স্ত সো বর্তমান যোনজন দালাই লামা এই যে অলপ আগত পিকচারটো চাইছিল যে তেখেত বর্তমান 14 দালাই লামা সো ইয়াৰ আগত 13 জন দালাই লামা তেখেতৰ আগত 13 জন দালাই লামা আছিল তেখেত 14 নম্বৰ দালাই লামা সো তেখেতৰ নাম কি তেনজিন গায়স্ত মনত ৰাখিবা তেখেতৰ অৰিজিনেল নামটো হৈছে তেনজিন গায়স্ত কিন্তু আমি দালাই লামাই বুলি জানো দালাই লামা বুলি কৈ থাকো সো তেখেতৰ অৰিজিনেল নামটো মনত ৰাখিবা সিলেকশন কেনেকা হয় হি ওয়াজ বৰ্ন লামো তন্ধুপ ইন 1935 তেখেতৰ জন্ম হয় ইয়া তেখেতৰ কাহিনী কৈ আছো তেনজিন গায়স্ত তেখেতৰ কাহিনী কৈ আছো ক'ত জন্ম হয় তেখেতৰ লামু তন্ধুপ ইন 1935 তেখেতৰ জন্ম হয় ওয়াজ ৰিকগনাইজড এজ দা ৰিইনকাৰ্নেশন অফ দা 13 দালাই লামা এট দা এজ অফ 2 আৰু 13 দালাই লামাৰ তেখেতৰ 13 যোনজন দালাই লামা আছিল সেই দালাই লামাজনৰ পুনৰ জন্ম হৈছে বুলি তেখেতৰ 2 বছৰ বয়সত তেখেতক বিলিভ কৰা হৈছে তেখেত 14 দালাই লামা হৈছে তাৰ ৰুল কি ট্ৰেডিশনালি দালাই লামাজ ওয়াৰ বোথ দা স্পিৰিচুৱেল এণ্ড পলিটিক্যাল হেড অফ তিব্বতৰ স্পিৰিচুৱেল আৰু পলিটিক্যাল হেড হয় হাউএভাৰ ইন 2011 the current Dalai Lama retired from his political duties to make way for democratically elected government in exile so in 2011 আমি দেখা পাও তেখেতে তাৰ পৰা ৰিটায়াৰমেন্ট লয় পলিটিক্যাল হেড পৰা ৰিটায়াৰমেন্ট হয় আৰু বৰ্তমান যোনজন দালাই লামা আছে বেসিক্যালি তেখেতৰ নাম কি তেনজিন সো তেখেতৰ কি দি আছে নোবেল পিস প্ৰাইজও পাইছে তেখেতে হি ওন দা নোবেল পিস প্ৰাইজ ইন 1989 ফৰ হিজ নন ভায়োলেন্ট স্ট্ৰাগল ফৰ দা লিবাৰেশন অফ তিব্বত সো তিব্বতৰ লিবাৰেশন কি হয় অলপ আমি চাই আছো এতিয়া চাও তিব্বতৰ কেনেকা লিবাৰেশন আছে কনফ্লিক্ট সেন্টাৰ অন দা সভাৰ্নিটি অফ তিব্বত আমি গম পাও কি আমাৰ ইণ্ডিয়াৰ ওপৰতে কি আছে হিমালয়ৰ ওপৰত কি আছে তিব্বত আছে এখিনি ৰিজন কি তিব্বত আৰু তিব্বতৰ ওপৰত কি আছে চাইনা আছে সো বেসিক্যালি দেখা পাও কি ইন 1950 চাইনাজ পিপল লিবাৰেশন আৰ্মি এন্টাৰ তিব্বত ক্লেমিং ইট হেড অলৱেজ বিন পাৰ্ট অফ চাইনা সো চাইনাৰ যেটো যে পিপল লিবাৰেশন আৰ্মি চাইনাৰ আৰ্মি আহি কেনে তিব্বতত সোমাই 1950 আৰু সোমাই কেনে তিব্বতৰ নিজৰ আন্ডাৰত লৈ যায় গমছা সো এই তাৰ ফাইট দেখা পাও 1959 আফটাৰ এ ফেইল আপৰাইজিং এগেইনষ্ট Chinese rule in 1951 Dalai Lama fled to Dharmshala in India where he has lived in exile ever since so আমি দেখা পাও কি 1950 কি হয় চাইনাৰ যেটো পিপলস লিবাৰেশন আৰ্মি আছে সেই আৰ্মিটোৱে আহি কেনে তিব্বতত চাইনাৰ পৰা আহি কেনে তিব্বত ক্যাপচাৰ কৰে তিব্বত ক্যাপচাৰ কৰি কেনে হিয়তে ডিক্লেয়াৰ কৰে যে তিব্বত সদায় কাৰ পাৰ্ট আছিল চাইনাৰ পাৰ্ট আছিল আগৰ পৰা চাইনাৰ পাৰ্ট আছিল সো ইয়াতে দেখা পাম কি হ'ব 1950 পৰা 1959 লৈকে 1950 পৰা 1959 লৈকে এই 9 বছৰ দালাই লামা যোনজন তেনজিন যোনজন দালাই লামা সেই দালাই লামা জনে কি কৰিছিল চাইনাৰ সেই আৰ্মি বিলাকৰ এগেইনষ্টত তেখেতে ফাইট কৰি আছিল আপৰাইজিং কৰি আছিল নন ভায়োলেন্ট থ্ৰুদি কেনে অহিংসা আন্দোলন হিচাপে তেখেতে কি কৰি আছিল ফাইট কৰিছিল কিহৰ কাৰণে ফাইট কৰিছিল তিব্বতৰ লিবাৰেশন বিচাৰিছিল তিব্বতৰ স্বাধীনতা বিচাৰিছিল কাৰ পৰা চাইনাৰ পৰা সো বেসিক্যালি তেখেতৰ এই লিবাৰেশন যেটো যে চাইনাৰ এগেইনষ্টত যেটো যে তেখেতে ফাইট কৰিছিল সেইটো সাকসেসফুল হোৱা নাছিল 1950 পৰা 1959 লৈকে সেইটো সাকসেসফুল হোৱা নাছিল আৰু 1959 ত আমি দেখা পাও এই দালাই লামা যোনজন তেনজিন তেখেতে 1959 ত কৰ পৰা তিব্বতৰ পৰা পলাই কেনে আহি কেনে ইণ্ডিয়াৰ ধৰ্মশালাত আহি কেনে সেটেল হয় যেটোৰ কাৰণে আমি ইণ্ডিয়া আৰু চাইনাৰ মাজত কনফ্লিক্টটো তাৰ পিছতে আমি দেখা পাও ইণ্ডিয়া আৰু চাইনাৰ কনফ্লিক্টটো ষ্টাৰ্ট হয় মনত আছে ন আমি তাৰ আগতে দেখা পাও ইণ্ডিয়া আৰু চাইনাৰ ৰিলেশন বহুত ভাল আছিল মনত আছে ন পঞ্চিল ট্ৰিটি পঞ্চিল ট্ৰিটি বাকৰা নাঙ্গল ডেমত বহি কেনে আমাৰ জৱাহৰলাল নেহৰু আৰু চাইনাৰ প্ৰেসিডেন্টে কি কৰিছিল চাইনাৰ প্ৰেসিডেন্টে এটা ট্ৰিটি কৰিছিল বাকৰা নাঙ্গল ডেমত বহি কেনে পঞ্চিল আছে
কিন্তু আমি দেখা পাওঁ 1959ত কি হয়, সেই দালাই লামা যোনজন তেনজিন তেখেতক আশ্ৰয় দি ক'ত দিয়া হয়, আমাৰ ইণ্ডিয়াৰ ধৰ্মশালাতে তেখেতক আশ্ৰয় দিয়া হয়। তাৰ ফলতে আমি দেখা পাওঁ ইণ্ডিয়া আৰু চাইনাৰ মাজৰ ৰিলেশ্যনটো বেয়া হৈ যায়। ইভেন 1962ত আমি কি দেখা পাওঁ, ফাৰ্ষ্ট ইণ্ডো চাইনা ৱাৰো দেখা পাওঁ। চ' দ্য মিডিল ৱে, দালাই লামা কাৰেণ্টলি ডাজ নট চিক ফুল ইণ্ডিপেণ্ডেঞ্চ ফ্ৰম চাইনা, ইনষ্টেড হি এডভোকেট ফৰ মিনিংফুল অট'নমি, দ্য ৰাইট ফৰ টিবেটিয়ান টু প্ৰিজাৰ্ভ দেয়াৰ কালচাৰ ৰিলিজন উইথিন চাইনা। চ' তেখেতে কৈছে যে আমাৰ এতিয়া চাইনাৰ পৰা ফুল ইণ্ডিপেণ্ডেঞ্চ নালাগে, বাট চাইনাই কি কৰিব লাগে, তিব্বতীয়ান মানুহখিনি যিবিলাক আছে সেইখিনিৰ যিটো ৰিজনেল যিটো কালচাৰ আছে, তিব্বতৰ যিটো কালচাৰ আছে, তিব্বতৰ যিটো যে বুদ্ধিজম আছে, সেই বুদ্ধিজমটো প্ৰিজাৰ্ভ কৰিব লাগে বুলি তেখেতে ডিমাণ্ড কৰি আছে। চ' তেখেতে বৰ্তমান বেলেগ পাথ এটা ফ'ল' কৰি আছে, মনত ৰাখিবা এইখিনি। চ' হিষ্টৰী এণ্ড লিংক উইথ বুদ্ধিজম, দালাই লামাৰ বুদ্ধিজমৰ লগত কি লিংক হয়? So the title Dalai Lama is combination of Mongolian Dalai, Mongolian word Dalai, Dalai মানে কি ocean, সাগৰ, সাগৰ, মহাসাগৰ আৰু গমইছা, and the Tibetan Lama, Tibetan word কি Lama. So মনত ৰাখিবা Mongolian word Dalai আৰু Tibetan word Lama. So Dalai মানে কি মহাসাগৰ আৰু Lama মানে কি টিচাৰ অৰ গুৰু. So meaning ocean of wisdom, মানে সাগৰ মহাসাগৰৰ দৰে জ্ঞান বা জ্ঞান, ocean of wisdom মানে সাগৰ মহাসাগৰৰ দৰে কি নলেজ আছে. So basically Dalai Lama তাৰ মিনিং হয়. So the lineage we saw, the lineage began in 14th century. 14th century পৰা Dalai Lama এই যিটো পোষ্ট এইটো আৰম্ভ হয়, তিব্বতত আৰম্ভ হয়। চ' ফাৰ্ষ্টৰ পৰা আৰম্ভ কৰি বৰ্তমান কিমান নম্বৰ দালাই লামা, 14 নম্বৰ দালাই লামা। চ' বৰ্তমান 14 জনৰ দালাই লামাৰ নাম কি, তেনজিন। চ' মনত ৰাখিবা, দালাই লামাজ আৰ বিলিভ টু বি দ্য মেনিফেষ্টেশ্যন অফ অৱলিকিতেশ্বৰা দ্য বুদ্ধিষ্টবা। বুদ্ধিষ্টবা মনত ৰাখিবা, মহায়ানাত কি কৰা হয়, মহায়ানা যিটো বুদ্ধিজম আছে, সেই মহায়ানা আৰু বজ্ৰায়না বুদ্ধিজমত বুদ্ধাৰ কিছুমান ইনকাৰ্নেশ্যন আছে, যেনেকৈ বুদ্ধাৰ ফাইনেল ইনকাৰ্নেশ্যনটো কি আছিল আমি চবে গম পাওঁ। মহায়ানা বুদ্ধিজমৰ মতে সেইটো আছিল কি সিদ্ধাৰ্থ। এজ এ সিদ্ধাৰ্থ হিচাপে গৌতম বুদ্ধাই এজ এ হিউমেন ৰূপ লৈ কেনে জন্ম লৈছিল, মানৱ ৰূপ লৈ কেনে সিদ্ধাৰ্থ হিচাপে বুদ্ধাই জন্ম লৈছিল। এইটো ফাইনেল তেখেতৰ ফাইনেল বাৰ্থ আছে। তাৰপিছত বুদ্ধাই কি লাভ কৰে, নিৰ্বাণা লাভ কৰে। নিৰ্বাণা লাভ কৰাৰ লগে লগে বুদ্ধাৰ আৰু ৰিবাৰ্থ নহয়, আৰু তেখেত বুদ্ধাৰ ৰিবাৰ্থ মানে সিদ্ধাৰ্থ হোৱা মানৱ মানে এজ এ হিউমেন হিচাপে মানুহ হিচাপে জন্ম লাভ কৰা, মানুহ ৰূপত জন্ম লাভ কৰাৰ আগতে এইটো বিলিভ কৰা হয়, মহায়ানা বুদ্ধিজমত বিলিভ কৰা হয় যে বুদ্ধাৰ তাৰ আগতে 550টা তেখেতৰ জন্ম হৈছিল, গম পাইছা। 550টা তেখেতৰ বিভিন্ন ৰূপ লৈ কেনে তেখেতে জন্ম হৈছে। 550 টাইমছ বুদ্ধাই জন্ম লৈছিল, আৰু তেখেতৰ ফাইনেল যিটো ইনকাৰ্নেশ্যন আছিল এইটো এজ এ হিউমেন আছিল, এজ এ মানৱ অৱতাৰত আহিছিল তেখেত, আৰু সেইজন কোন আছিল, সিদ্ধাৰ্থ গৌতম বুদ্ধ হয় তেখেত, গম পাইছা। আৰু তাতে তেখেতে নিৰ্বাণা লাভ কৰে। নিৰ্বাণা লাভ কৰাৰ লগে লগে তেখেতৰ আৰু কি নহয়, ৰিবাৰ্থ নহয়, মানে তেখেতে মোক্ষ প্ৰাপ্তি কৰিলে। চ' সেইটো আছিল কি বুদ্ধিজমৰ কনচেপ্ট। মই বুদ্ধিজম তোমালোকক হিষ্ট্ৰীত ভালকৈ পঢ়াই দিওঁ, তাতে চাবা। চ' অৱলিকিতেশ্বৰা এটা কি হয়, তাৰে ওৱান অফ দ্য এটা কি হয়, বুদ্ধিষ্টৱা হয়, বুদ্ধাৰ এটা কি হয়, ৰূপ হয়। চ' এইটো বিলিভ কৰা হয় দালাই লামাৰ যিটো যে লিনেজ, সেই লিনেজটো অৱলিকিতেশ্বৰা যিটো বুদ্ধিষ্টৱা আছে তাৰ পৰা আৰম্ভ হয়। চ' সেই বুদ্ধিষ্টৱাটোক বেচিকেলি কি বুলি কোৱা হয়, বুদ্ধিষ্টৱা অফ কম্পেশ্যন, মনত ৰাখিবা, বুদ্ধিষ্টৱা অফ কম্পেশ্যন। চ' অৱলিকিতেশ্বৰা যিটো যে বুদ্ধিষ্টৱা আছে, সেই বুদ্ধিষ্টৱাৰ পৰা কি আৰম্ভ হয়, দালাই লামাসকলৰ বংশটো ষ্টাৰ্ট হয় বুলি বিলিভ কৰা হয়। আৰু সেই অৱলিকিতেশ্বৰাটো কি হয়, বুদ্ধিষ্টৱা অফ কম্পেশ্যনৰ এটা বুদ্ধিষ্টৱা, হু চ'জ টু বি ৰিবৰ্ণ টু হেল্প হিউমেনিটিক হেল্প কৰিবৰ কাৰণে ৰিবৰ্ণ হৈ আছে। চ' গেলুং স্কুল মনত ৰাখিবা, আৰু এটা ইম্পৰ্টেণ্ট বস্তু, গেলুং স্কুল, হি ইজ দ্য হেড অফ দ্য য়েল্ল' হেড গেলুং স্কুল, ওৱান অফ দ্য 4 মেইন স্কুল অফ তিব্বতীয়ান বুদ্ধিজম। চ' তিব্বতীয়ান বুদ্ধিজমত আমি গম পাওঁ 4টা স্কুল আছে, 4টা ইম্পৰ্টেণ্ট স্কুল আছে। তাৰে চবতকৈ ডাঙৰ যিটো স্কুল এইটোক য়েল্ল' হেড বা গেলুং স্কুল বুলি কোৱা হয়। আৰু গেলুং স্কুল অফ বুদ্ধিজম যিটো আছে তিব্বতীয়ান বুদ্ধিজম হয়, তাৰে হেড কোন হয়, দালাই লামা তাৰে হেড হয়। দ্য ৰিইনকাৰ্নেশ্যন ডিবেট, এ মেজৰ ফিউচাৰ কনফ্লিক্ট এক্সিষ্ট ৰিগাৰ্ডিং হিজ ছাকচেছৰ, দালাই লামা হেজ ছাজেষ্টেড হি মাইট নট ৰিইনকাৰ্নেট এট অল or might do so outside the China, while the Chinese government insists they have the legal right to approve the next Dalai Lama. So ইয়াতে ডাঙৰ এটা ডিবেট হয় যে বৰ্তমান যোনজন দালাই লামা আছে, সেই দালাই লামা যোনজন তেনজিন, তেখেতে কয় যে নেক্সট আৰু এনেকুৱা বুদ্ধিষ্ট দালাই লামাৰ কোনো ইনকাৰ্নেশ্যন নাহে, মানে অৱলিকিতেশ্বৰৰ আৰু কোনো ৰূপ নাহে, ময়ে লাষ্ট, 14 নম্বৰটো ময়ে লাষ্ট। কিন্তু ইয়াতে চাইনাৰ গভৰ্ণমেণ্টে কি কয় যে সিহঁতৰ ওচৰত লিগেল ৰাইট আছে, নেক্সট দালাই লামা কোন হ'ব সেইটো চাইনাৰ গভৰ্ণমেণ্টে এপ্ৰুভ কৰি দিব। চ' এইটো লৈ কিনে এটা ডিবেট হয়। লাষ্ট আমি চাই লওঁ কি হোৱাট ইজ গ্ৰেমি এৱাৰ্ড। গ্ৰেমি এৱাৰ্ডটো কি হয়? চ' গ্ৰেমি এৱাৰ্ড মষ্ট প্ৰেষ্টিজিয়াছ অনাৰ ইন গ্ল'বেল মিউজিক ইণ্ডাষ্ট্ৰীৰ কাৰণে চবতকৈ ডাঙৰ এৱাৰ্ড গ্ৰেমি এৱাৰ্ড। অস্কাৰ অফ মিউজিক বুলি কোৱা হয়। আমাৰ কোনে পাইছে? এ আৰ ৰহমানে পাইছে গ্ৰেমি এৱাৰ্ড, আৰু বহুতে পাইছে আমাৰ ইণ্ডিয়ান মিউজিক ইণ্ডাষ্ট্ৰীৰ পৰা।
প্ৰেজেণ্টেড বাই ৰেকৰ্ডিং একাডেমি USA যিটো একাডেমি মনত থাকিব দ্য ৰেকৰ্ডিং একাডেমি USA এই একাডেমিটো কি কৰে গ্ৰেমি এৱাৰ্ডটো প্ৰেজেণ্ট কৰে পাৰপজ কি টু ৰিকগনাইজ আৰ্টিষ্টিক এচিভমেণ্ট টেকনিকেল প্ৰফিচিয়েঞ্চি এণ্ড অভাৰঅল এক্সেলেঞ্চ উইথাউট ৰিগাৰ্ড টু চেলছ অৰ চাৰ্ট পজিশ্যন মনত থাকিব এইখিনি স্কোপ while most people know the big 4 album record song of the year plus best new artist there are over 90 categories covering everything from the jazz and classical to audiobooks and comedy so gotekhinir uporat base kori kene Grammy award to dia hoy kune diye Grammy award the recording academy US er jitu je recording academy ase সেই academy to Grammy award to present kore buji paisa na সকলে I hope সকলে বুজি পাইছা যোনে যোনে বুজি পাইছা এবাৰ জনাবাচোন কমেন্ট সেকশনত বুজি পাইছো বুলি সকলে চাই আছা ন বুজি পাইছো বুলি জনাবা আজিৰ এইকেইটা ইম্পৰ্টেণ্ট টপিক আছিল টপিক এটা আজি আমি ডিসকাস কৰিলো ইম্পৰ্টেণ্ট টপিক চাৰিটা টপিক আছিল বহুত ইম্পৰ্টেণ্ট টপিক ৰেট হোল মাইনিং চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অসম অভিযান মনে থাকে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযান হল ভাৰত ট্যাক্সি গমছা দালাই লামা গ্ৰেমি এৱাৰ্ড গোটেইখিনি মনত ৰাখিবা গ্লোয়িং উইংছ তুমি NGT স্ট্যাটুটৰি বডি হয় নেকি সো তুমি এটা কাম কৰিবা এটা ৰিকমেন্ড কৰি আছো আমাৰ কাৰেন্ট এফেয়াৰ্সৰ মনত ৰাখিবা কাৰেন্ট এফেয়াৰ্সৰ জানুৱাৰী মাহৰ ফাৰ্ষ্ট উইকত মই এটা কাৰেন্ট এফেয়াৰ্স লৈছিলো মানে এটা জানুৱাৰী মাহৰ ফাৰ্ষ্ট উইক নহয় জানুৱাৰী মাহৰ সেকেন্ড উইকত এটা টপিক লৈছিলো তাতে এনেকুৱা এনভায়ৰনমেন্টাল ইম্প্যাক্ট অ্যাসেসমেন্ট লৈ কেনে এটা টপিক আছিল গমছে বস্তুটো আমাৰ ডিমা হাছাও ডিস্ট্ৰিক্টৰ যেটো সিমেন্ট ফ্যাক্টৰী লৈ কেনে এটা নিউজত আছিল তাতে মই NGT যেটো নেশনাল গ্ৰীণ ট্ৰিবিউনেল টো ভালকে ডিসকাস কৰিছিলো NGT টো কেনেকা ক্ৰিয়েট কৰা হয় কোনটো এক্টৰ আন্ডাৰত ক্ৰিয়েট কৰা হয় সো নেশনাল গ্ৰীণ ট্ৰিবিউনেল যেটো এটো কি হয় এটা স্ট্যাটুটৰি বডি হয় কিয়ৰ কাৰণে স্ট্যাটুটৰি মনত থাকিবা বডি দুই ধৰণৰ থাকে তোমালোকক ইয়াতে এটা বস্তু মই বুজাই দিছো ডাউট ক্লিয়াৰ কৰি আছো আমাৰ যিখিনি বডিজ আছে যিমান বডি আছে সৰকাৰি যিমান বডি আছে সো সেই বডি বিলাক দুই ধৰণৰ বডি থাকে এটা থাকে কি কনস্টিটিউশনাল বডি এটা কি থাকে কনস্টিটিউশনাল বডি মানে কি যিখিনি বডিৰ কথা কনস্টিটিউশনত মেনশন আছে মেনশন ইন কনস্টিটিউশন এজ এ আৰ্টিকেল হিচাপে মেনশন আছে যেনেকা আমি ইলেকশন কমিশন অফ ইন্ডিয়া কোনটো আৰ্টিকেলত আছে আৰ্টিকেল 324 ত আছে সো যিবিলাক বডিৰ ফৰ এক্সাম্পল UPSC হক APSC হক এনেকা যিবিলাক বডিৰ কথা যিবিলাক অৰ্গানৰ কথা ডাইৰেক্ট কনস্টিটিউশনত মেনশন আছে সেইবিলাকক কনস্টিটিউশনাল বডি বুলি কোৱা হয় বাকি যিমান বডি আছে যিবিলাকৰ কথা কনস্টিটিউশনত মেনশন নাই সেইবিলাকক নন কনস্টিটিউশনাল বডি বুলি কোৱা হয় নন কনস্টিটিউশনাল বডি সো এতিয়া তোমালোকে কোৱেশ্চন কৰিবা কি স্ট্যাটুটৰি কি হয় সো নন কনস্টিটিউশনাল বডি টু দুটা ভাগত ভাগ কৰা হয় এটা হৈছে স্ট্যাটুটৰি এটা হৈছে স্ট্যাটুটৰি আৰু এটা হৈছে নন স্ট্যাটুটৰি নন কনস্টিটিউশনাল বডিক আকৌ দুটা ভাগত ভাগ কৰা হয় এটা হৈছে স্ট্যাটুটৰি আৰু এটা হৈছে নন স্ট্যাটুটৰি বিলাক কেনেকা ক্ৰিয়েটেড বাই এক্ট কোনো আইনৰ থ্ৰু দি কিনে কৰা হয় আৰু এই এক্টৰ থ্ৰু দি কিনে কোনে কৰিব লেজিসলেটিভ মানে সংসদ মানে পাৰ্লিয়ামেন্টে হওক বা বিধানসভাই হওক তাৰ কিবা এক্টৰ থ্ৰু দি কিনে যদি কিবা বডি বনাইছে এইবিলাকক স্ট্যাটুটৰি আৰু নন স্ট্যাটুটৰি বডি বিলাক কি এইবিলাক কি এক্টৰ থ্ৰু দি কিনে বনোৱা নহয় মনত ৰাখিবা ডাইৰেক্টলি দেয়াৰ are no direct act for this or body so এইবিলাক নন স্ট্যাটুটৰি বডিৰ কাৰণে কোনো ডাইৰেক্ট এক্ট নাথাকে মানে কোনো বেলেগ এটা এক্ট আছে সেই এক্টৰ থ্ৰু দি কিনে তাৰ পিছত আমি দেখা পাও এনেকা কিছুমান বডি বনোৱা যেনেকা দিল্লী পুলিচ এক্ট এটা আছে তাৰে এটা এক্সাম্পল দিছো নন স্ট্যাটুটৰি বডিৰ এক্সাম্পল দেখাইছো যেনেকা সেবি আছে সিকিউৰিটি এক্সচেঞ্জ বোৰ্ড অফ ইণ্ডিয়া অলপ আগত কি কৈছিলো NGT নেশনাল গ্ৰীণ ট্ৰিবিউনেল নেশনাল ওমেন কমিশন নেশনাল হিউম্যান ৰাইট কমিশন ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ সো এইবিলাক সব কি হয় স্ট্যাটুটৰি বডি হয় নন স্ট্যাটুটৰি বডি তোমালোকক এটা এক্সাম্পল দি আছো CBI মনত আছে না CBI সেন্ট্রাল ব্যুরো অফ ইনভেস্টিগেশন CBI সো CBI কেনেকা ক্রিয়েট করা হয় CBI এর কারণে কোনো CBI অ্যাক্ট নাছিল CBI এর কারণে কি অ্যাক্ট আছিল দিল্লী পুলিশ অ্যাক্ট সো দিল্লী পুলিশ অ্যাক্টর থ্ৰু দি কেনে পিছত CBI টু ক্ৰিয়েট কৰা হয় বহুত পিছত ক্ৰিয়েট কৰা কিন্তু এই যিখিনি অৰ্গান আছে সেইবিলাকৰ কাৰণে এজাৰ নিজা এক্ট আছে যেনেকা নেশনাল হিউম্যান ৰাইট কমিশন এক্ট আছে সেবি এক্ট আছে 1992 গম আছে NGT এক্ট আছে 2008 আই থিংক পাহৰি গৈছে একচুৱেল ডেটটো সো নেশনাল ওমেন কমিশন আছে 1994 সো এনেকা স্ট্যাটুটৰি বডিবিলাকৰ কি থাকে এটা এক্ট থাকে নন স্ট্যাটুটৰি ডাইৰেক্ট এক্ট নাথাকে আৰু কনস্টিটিউশনাল বডিবিলাক মনত ৰাখিবা ডাইৰেক্ট কি থাকে ডাইৰেক্ট কনস্টিটিউশনত মেনশন থাকে সো আই হোপ সকলোৱে বুজি পাইছা অলপ ইন্টাৰেক্ট কৰিবা ভাল হয় বস্তুখিনি ক্লাছত আই হোপ সকলোৱে বুজি পাইছা আজিলৈকে ইমানে থাকক সো ক্লাছটো যদি ভাল লাগে আমাৰ ইয়াতে অলপ ভিডিঅ'টোত লাইক দি দিবা এটা সবে লাইক দি দিবা যোনে চাই আছা সো আজিলৈকে ইমানে থাকক অহাকালি আকৌ ইম্পৰ্টেণ্ট কেইটামান কাৰেণ্ট এফেয়াৰ্সৰ টপিক লৈ কেনে আহিম
So thank you everyone. Good night everyone.